নমস্কাৰ বন্ধু বান্ধৱীসকল আমি আজি গোলাঘাটলৈ এপাক আহিলোঁ দেখিছেনে আমাৰ গোলাঘাট টাউনখন আপোনালোকক কেনিনো আহে ৰাস্তাকেইটা দেখুৱাই দিছোঁ বোলক তেন্তে আমি ক'লৈনো গৈছোঁ আপোনালোকক আৰু কেনি গৈছোঁ দেখুৱাই আছোঁ আৰু কিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু এতিয়া এইডোখৰ আমি গাড়ীৰ পৰা আমি খোজকাঢ়ি গৈ আছোঁ দেখিছেনে ৰ ৰ'দ একদম পূৰা দিছে কিন্তু ঠাণ্ডা দেখি দেখোন নাই একদম চুৱেটাৰটো এটা হাত দীঘল চোলা তোলা এনেকৈ পিন্ধি আহিছোঁ আৰু আৰু এইয়া আমি মেজিকত উঠিলোঁ মানে চাংখাতিলৈকে আমি আহিলোঁ স্কুটিত আৰু তাৰপাছৰ পৰা এয়া দেখি মেজিকত বহি আমি এতিয়া যাবলৈ লৈছোঁ এয়া এতিয়া চাংখাতীৰ পৰা ষ্টাৰ্ট হৈছে গৈ আছোঁ আৰু লাহেকৈ চাংখাতীৰ পৰা ষ্টাৰ্ট গৈ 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 আমি পামগৈ এতিয়া এঘণ্টামানৰ মূৰত এঘণ্টালৈ আচলতে বেছিয়ে লয় মেজিকত এঘণ্টা পঁচিছ মিনিট ত্ৰিছ মিনিট এনেকৈ লয় মানে বোলকচোন তেন্তে আমি গোলাঘাটলৈ কেনেকৈ নি যাওঁ ন আপোনালোকক দেখুৱাইছোঁ এয়া আমি এতিয়া চাংখাতি বৰ্তমান পাৰ হৈ গৈছোঁ আপোনালোকে যদিও বা চাংখাতিলৈ আহিছে বা নাই অহা তেনেহ'লে দেখুৱাইছোঁ এয়া তেলিহাল পালোহি আমি এতিয়া তেলিহাল পাৰ হৈ গৈ এইটো হৈছে জয়পুখুৰীলৈ যোৱা ৰাস্তা আৰু এইফালে মনে কোনে গৈ থাকিব লাগিব আৰু মই মাজে মাজে আপোনালোকক ৰাস্তাবোৰ দেখুৱাই দেখুৱাই গৈ থাকিম আৰু আপোনালোকে চাব আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ একেবাৰে শেষতীয়া পঞ্চায়তখনৰ ৰাস্তা পদূলিবোৰ কেনেকুৱা আৰু ঘৰ দুৱাৰো কেনেকুৱা আচলতে আমাৰ এইফালৰ মানুহবোৰে ইমান ধুনীয়াকৈ ঘৰ দুৱাৰ ভাজিব পৰা নাই তথাপিতো গাঁওখন বা আমাৰ পৰিৱেশটো বহুত শান্ত সেই গতিকে আমি আচলতে সুখী আৰু টাউনলৈ যদিও বহুত দূৰ কিন্তু বহুত মানুহ টাউনলৈ অহা যোৱা প্ৰায় কৰে আৰু আমাৰ ইয়াৰ পৰা গাড়ী মটৰ বহুত চলে কাৰণ প্ৰতিটো টাইমতে আমি গাড়ী পাওঁ সেই গতিকে বৰ বিশেষ অসুবিধা নহয় আৰু এই ইয়াত দেখিছেনে আমি এতিয়া আহি আহি কাছমাৰী পাই গ'লোঁ আৰু এইয়া কাছমাৰী এতিয়া বৰ্তমান বজাৰ বহি আছে কাছমাৰীত আজি অ' আজি কাছমাৰীত বজাৰ নহয় আজি বৃহস্পতিবাৰহে অহাকালিলৈ বজাৰ হ'ব মই বজাৰ নহ'লোঁ আৰু এইফালে এখন হস্পিটেল বহিছে আপোনালোকক থ'তে দেখুৱাই দিলোঁ আৰু এইফালে কাছুমাৰী চাৰিআলি আৰু এইফালে মেৰাপানী যায় আৰু এইফালে হৈছে গাঁৱলৈ সোমাই যোৱা ৰাস্তা আছে আৰু এইফালে পোনে পোনে গ'লে গোলাঘাট পায়গৈ আৰু আমি এইখিনিতে অলপমান ৰৈছোঁ কাৰণ গাড়ীখন এইখিনিত অলপমান দেৰি ড্ৰাইভাৰজনে ৰখাইছে সেইকাৰণে ৰ'বলগীয়া হৈছে ইয়াত দেখিছেনে আৰু এইবাৰ ষ্টাৰ্ট কৰি আহিলে আহি আহি আমি এইখন আমাৰ বনাই আছে আই টি আই কলেজ আৰু এইডোখৰ হৈছে আমগুৰি বুলি কয় আচলতে আমগুৰিতে এখন আই টি আই কলেজ আমাৰ নতুনকৈ স্থাপন হৈছে আৰু কিমান দিন লয় নাজানো কিন্তু এতিয়া বনাবলৈ আৰম্ভ কৰি আছে দেখিছেনে আৰু কৈ থাকোঁ আৰু এতিয়া আপোনালোকক দেখুৱাই দেখুৱাই গৈ থাকিম মই কিমানটো পাৰোঁ চেষ্টা কৰিম কিন্তু মোৰ গাড়ীত গ'লে অলপমান মূৰ ঘূৰণি হয় যদি পাৰোঁ দেখুৱাম আৰু যদি নোৱাৰোঁ আপোনালোকক নেদেখুৱাওঁ আৰু এইফালে দেখিছেনে এইখন পথাৰত কিমান ডাঙৰ পথাৰ আৰু ধানবোৰ দাবলৈ খোৱাই নাই মানে ভালকৈ আধা কেঁচা হৈ আছে আৰু কিছুমান দূৰ এইবোৰ দাই আছে দাৱনী আচলতে পথাৰত নামিছে আৰু আমি নটা বজাতেই ঘৰৰ পৰা আহিছোঁ চাৰে নটাৰ পৰা চাংখাতীৰ পৰা ষ্টাৰ্ট কৰিছোঁ আহিবলৈ আৰু এইবোৰ দেখিছেনে ধানবোৰ আচলতে জেগাই জেগাত পৰি গৈছে সেয়ে আপোনালোকক মই আজি আমাৰ গোলাঘাটলৈ আমাৰ ঘৰৰ পৰা কিমান দূৰ আহিব লাগে আপোনালোকক দেখুৱাই আছোঁ অলপ তেন্তে গৈ থাকোঁ আৰু আৰু এইবোৰ ৰাস্তাবোৰ দেখিছেনে ইমানেই ধূলি হৈছে নহয় ধূলিৰ পৰা মানে ক'বই নালাগে একদম মানে ধূলিয়ে চাট মাৰি ধৰে এতিয়া যিহেতু শুকান বতৰ হৈ আহিছে আৰু সেইকাৰণে মানে ধূলি বেছিকৈ হৈছে আৰু এইবোৰ দেখিছেনে বাগান বাগান মানে বাগানৰ কাষে কাষে এইবোৰ গছ গছনি আছে আৰু তাৰ ছাইডতে এইবোৰ বাগান আছে দুই চাইডে বাগান আছে এয়া দেখিছেনে এইফালে গ'লে এখন ডাঙৰ বাগান পায় এইবিলাক মানে এইডোখৰ জামুগুৰি এৰিয়া পৰে আৰু জামুগুৰি এৰিয়াৰ যিহেতু বাগান এৰিয়া হয় এইটো আৰু মাজতে এইবোৰ হোলা নিচিনা আছে এইবিলাকত আচলতে খেতি পথাৰ ধান ইত্যাদিবিলাক কৰে আৰু গাড়ীখন যিহেতু অলপমান ক'বতে গৈ আছে আপোনালোকে নিশ্চয় গম পাইছে কেমেৰাটো কেনেকৈ চলিছে সেয়েহে আপোনালোকক মই যিমানটো কেমেৰাত ধৰি ৰাখিব পাৰিছোঁ সিমানটো আপোনালোকলৈ আগবঢ়াইছোঁ আৰু বেছি দেৰি নাই আমি গৈ গৈ আচলতে জামুগুৰি পাম আৰু জামুগুৰিত এৰিয়া দেখিছেনে জামুগুৰি আমি চাৰিআলি পাই গ'লোহি এৰিয়া আমি জামুগুৰি চাৰিআলিৰ পৰা আৰু কিমান টাইম লয় আচলতে ভিডিঅ' কৰি গ'লে গম পাম ইয়াৰ পৰা প্ৰায় ত্ৰিছ মিনিটমান লাগিব ইয়াৰ পৰা মানে বেছি দেৰি নলয় আৰু গোলাঘাটলৈ আৰু যিহেতু এইডোখৰ পৰা আমাৰ পিছ ৰাস্তা হয় বাকীডোখৰ আমাৰ ব্লক এটা হয় সেইকাৰণে গাড়ীবোৰ স্পীডত ইমান আহিব নোৱাৰে আৰু এইডোখৰ হৈছে পিছ ৰাস্তা মানে গাড়ীবোৰ অলপমান কোবত চলিব পাৰে আৰু আজিকালি যিহেতু গাড়ীবোৰ বেছি স্পীডত চলাব নোৱাৰে যে সেইটো কাৰণেও অলপমান দেৰি হয় কাৰণ উইংগাৰত গ'লে অলপমান সোনকালে কোৱা হয় সেইটো কাৰণে আমি উইংগাৰখন ধৰিব নোৱাৰিলোঁ কাৰণ আমাৰ অলপমান দেৰি হ'ল হঠাতে গোলাঘাট যাব লগা হ'ল কাৰণ আগদিনাখনে পাতি থ'লে আমি সোনকালে উঠি কাম বনবিলাক কৰি আজৰি হওঁ কিন্তু এই আজি আমি হঠাতে আহিবলগীয়া হ'ল মানে মোৰ জাজনী গাটো বৰ ভাল নাই তেওঁ ধান দাওঁতে অলপমান হাতখনৰ বিষ এটা উঠিলে আৰু সেয়েহে হাতখন দেখুৱাবৰ বাবে গোলাঘাটলৈ আহিছোঁ আপোনালোকক মই কৈয়ে দিছোঁ আৰু এইয়া জামুগুৰিতে আমি অকণমান দেৰি ৰৈছোঁ দেখিছেনে এইফালৰ পৰা গাড়ীবিলাক অহা যোৱা কৰি আছে আৰু বেছি টাইম নাই মই জামুগুৰিৰ পৰা যোৱাৰ সময়ত আপোনালোকক আকৌ পুনৰ ভিডিঅ'টো আৰম্ভ কৰি দেখুৱাবলৈ চেষ্টা কৰিম বোলক তেন্তে জামুগুৰিৰ পৰা আৰম্ভ কৰোঁ আকৌ সেই ইয়াত আহিছেনে জামুকুৰি পৰা আমি ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া এইফালে ৰাস্তাটো ৰে'ল লাইনৰ কিনাই কিনাই দি যাব লাগিব আৰু মই কিমানখন পাৰোঁ আপোনালোকক ৰে'ল লাইনটো দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ আগতে এইফালে পোনে পোনে আছিলে ৰে'ল লাইনটো পাৰ হ'ব পৰাকৈ কিন্তু এতিয়া ৰে'ল লাইনটো অলপমান ছাইডেদি যাবলৈ মানে এক কিলোমিটাৰমানেই হ'ব এক কিলোমিটাৰমান গৈয়েহে ঘূৰি আহি ৰে'ল লাইনৰ গেট ৰে'ল গেট পাৰ হৈ মানে গোলাঘাট যাবলৈ পাৰ হ'ব পৰা হয় এইয়া দেখিছেনে এইফালে ঘূৰিব লাগে আৰু এইফালেদি পোহ বেলিটো ইমানেই ওলাই আছিলে মানে ভিডিঅ'টো ইমান ভালকৈ ওলোৱা নাই দেখিছেনে চফা হৈ আছে আৰু এইটো হৈছে ৰে'ল লাইনটো এইটো ক্ৰচিং পাৰ হ'লো আমি আৰু এতিয়া এইফালেদি গৈ থাকিব লাগিব গোলাঘাট এয়া দেখিছেনে আমি এতিয়া ৰে'ল লাইন পাৰ হৈ আহি গোলাঘাটৰ মেইন ৰোডত আহি আছোঁ এইয়া দেখিছেনে আমি আহি আহি এতিয়া তেতেলী তল পালোঁহিয়ে আৰু তেতেলী তলৰ পৰা বেছি টাইম নালাগে আচলতে এইফালে যায় মেৰাপানী আৰু এইফালে আমি পোনে পোনে গৈছোঁ আৰু আপোনালোকক মই দেখুৱাই গৈ আছোঁ আৰু আচলতে আমাৰ গোলাঘাটলৈ যথেষ্টকণ টাইম লাগে মই আগৰ পৰাই গৈয়ে আছোঁ আৰু আজি ইমানেই ট্ৰেফিক জাম মানে গুৱাহাটী সমান ট্ৰেফিক জাম হৈছে আপোনালোকে হয়তো ক'লে মানে বুজিয়ে নাপাব কিন্তু মই দেখুৱাবলৈ চেষ্টা কৰিম ইমানেই গাড়ী ভিৰ মানে ইমানেই গাড়ী ভিৰ আৰু ক'লৈনো গৈছে কিনো কৰিছে নাজানো আৰু আমি গুৱাহাটীতহে আচলতে ট্ৰেফিক জামসমূহ দেখোঁ আৰু এতিয়া আমাৰ গোলাঘাটতো গুৱাহাটীৰ দৰে ট্ৰেফিক জাম হ'বলৈ গৈছে কাৰণ সকলো মানুহেই গাড়ী মটৰ অধিক হ'বলৈ ধৰিছে নহয়নে সেয়েহে সকলোৱে নিজৰ গাড়ী গোড়া লৈ আহোঁতে মানে অকণমান টাউনত ভিৰ এটা হয় আৰু আপোনালোকে নিশ্চয় গম পাব মোৰ এই ভিডিঅ'টোৰ যোগেদি কিমান গোলাঘাটতো ট্ৰেফিক জাম হয় আৰু সেয়েহে আমাৰ ৰাস্তাৰ পদূলিবোৰ অলপমান যথেষ্ট বহলাহল হ'ব লাগে কাৰণ ঘপককৈ আমাৰ ট্ৰেফিক জাম হৈ গ'লে অলপমান দিগদাৰ হয় কাৰণ টাউনত ইফালৰ পৰা ইফালে যাব পৰাকৈ যথেষ্টকেইটা ৰাস্তা লাগে আৰু ৰাস্তা অলপমান কম হ'লে আচলতে স্কুলৰ ল'ৰা ছোৱালীৰ পৰা ধৰি বা বেমাৰী বেমাৰ আজাৰ ইত্যাদিবিলাকলৈ যথেষ্ট অসুবিধা হয় মানে এয়া দেখিছেনে এই এই ল'ৰাকেইজন দেখিছেনে কেনেকৈ মানে একদম ডাম্ফাৰখনৰ পিছত আহি সোমাই দিছে আৰু ডামফাৰখন হঠাতে ব্ৰেক মাৰি দিছে দেখিছেনে আৰু অকণমান যাবলৈহে পায় আৰু আকৌ আগবাঢ়ি গুচি গৈছে আৰু যদি ব্ৰেক মাৰি পিছলৈ গুচি যায় কিন্তু এই ল'ৰাকেইজনক বাৰু চেপি নিনিবনে বাইকখনতো পিছলৈ ঘপককৈ নিউকলৈও নিব নোৱাৰে ন সেয়েহে বৰ এটা ভয় খাই গ'লোঁ মানে এই ল'ৰাবিলাকৰ আজিকালি ভয় ভাৱ বোলা বস্তুটো একোৱেই নাই আৰু হঠাতে এক্সিডেণ্ট এটা হৈ গ'লে আজিকালি আৰু প্ৰাণটো বচা দিগদাৰ মানে আৰু মই আপোনালোকক এতিয়া ট্ৰেফিক জামটো দেখুৱাম দেই চাওক এয়া কেনেকৈ লাইন পাতি আহি আছে দেখিছেনে এইবোৰ ট্ৰেফিক জাম ইমানেই হৈছে নহয় আপোনালোকে কৈছে নহয় লানিটো দেখিলে আচৰিত হ'ব এয়া এয়া অকল দুচকীয়া বেছি আৰু চাৰিচকীয়া ইমান বেছি নহয় কাৰণ চাৰিচকীয়াও আছে কিন্তু দুচকীয়াখিনিও এক একে ছাইডতে হৈ গৈছে দেখিছেনে আৰু এয়া এয়া ব'লক যাই থাকক আপোনালোকে ট্ৰেফিক জাম কিমান হৈছে এয়া দেখিছেনে মানে লানি নিচিনা এটা লাইন আৰু দেখিছে আমাৰ গোলাঘাটত যান বাহনৰ ভিৰ দেখিছে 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 এয়া লাহেকৈ শেষ হ'ল আৰু এতিয়া আমি গৈ গৈ আৰু পামগৈ বেছি টাইম নাই আৰু এইফালে এইবোৰ ট্ৰেক্টৰ মেচিন এনেকুৱাবোৰ থৈ দিছে মানে ধান ধান মৰণা মেচিন এইবিলাক ধান মাৰিবলৈ চাগৈ ৰেডি কৰিছে আৰু নিব এতিয়া কানে কামে সেয়েহে ৰাস্তাৰ কাষত থৈ দিছে আৰু এইফালে দেখিছেনে আমাৰ গাড়ীখন একেবাৰে লাহে লাহে গৈছে হা ইয়াৰ আগৰ পৰা কেইদিনমান দীঘলীয়া লাইন এটা আছে আপোনালোকে দেখিছেনে এইফালেও মানে ট্ৰেফিক জাম লাগি আছে মানে কমেও এক কিলোমিটাৰমান দূৰলৈকে মানে লাইন পাতিয়ে আছে আমাৰ গাড়ীখন মানে একেবাৰে শ্ল'কৈ যাবলৈ লৈছে দেখিছেনে আপোনালোকে নাজানো কিন্তু এয়া দেখিছে কিমান দীঘলীয়া লাইন হৈ আছে চাওকচোন আৰু ইফালৰ পৰাও আহি আছে এইফালৰ পৰাও গৈ আছে মাজে মাজে বাইকবিলাক মানে ক্ৰছ কৰি গুচি গুচি গৈছে আচলতে এনেকুৱা হ'লে অলপমান ৰাস্তাটো আহল বহল লাগে সেয়েহে এই যান জঁটৰ ভিৰ হ'লে অসুবিধা যথেষ্ট হয় বেমাৰী আজাৰী মানে নিবলৈ হ'লে চিৰিয়াছ বেমাৰী হ'লে অন্য এটা পথেদি নিবলৈ মানে কোনো উপায় নাইকিয়া নিচিনা হয় সেয়েহে ইমান ট্ৰেফিক জাম হ'লে বহুত অসুবিধাৰ সন্মুখীন হ'বলগ হোৱা দেখিবলৈ পোৱা যায় সেয়ে মই আপোনালোকৰ আগত গোলাঘাট পোৱালৈকে আপোনালোকক ভিডিঅ'টো প্ৰস্তুত কৰি দেখুৱালোঁ আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমাৰ তাত মোৰ ঠিক আছে তোমাৰ সেইখন ভাল পোৱা নাই বিশালন চাহীখন অসমীয়াতো হ'ল চাই চাই পেলাই পচন্দ নহ'লে নানো ক'লো হয় বেগ চেগো ভাল পায় কম দামতো পায়নে অঁ কম দামত লেটি আছে